ছাৰ মোৰ নাম হেমন্ত বৰা মই এজন অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া একত্ৰিছ বছৰমান চাকৰি কৰাৰ পাছত দুহেজাৰ একৈছ চনৰ মাৰ্চ মাহত মই ৰিটায়াৰ হ'লোঁ অৱসৰ লৈ মই নাৰ্চাৰীখন আৰম্ভ কৰিলোঁ তো মই নৱেম্বৰৰ নৱেম্বৰ মাহৰ পৰা একৈছ চনৰ নৱেম্বৰ মাহৰ পৰা মই এইখন আৰম্ভ কৰিছোঁ এতিয়া আজি ত' চৌবিছ জুলাই চৌবিছ চনৰ জুলাই মাহ ত' এতিয়ালৈকে মই প্ৰথমতে সৰু আছিল এতিয়া লাহে লাহে ডাঙৰ কৰিছোঁ মোৰ বস্তুবিলাক বাহিৰৰ পৰাও আহে লোকেলিও স্থানীয়ভাৱেও সংগ্ৰহ কৰোঁ মই বাহিৰৰ পৰাও ফুল চুল বা কিবা কিবি আনো তো ৰাইজৰ সহায় পাইছোঁ ভাল লাগিছে আপুনি অসম পুলিচৰ পৰিদৰ্শক অঁ মই পৰিদৰ্শক হিচাপে ৰিটায়াৰ হ'লোঁ অসম পুলিচত তাৰপিছতে এনেদৰে আজি তিনিবছৰ প্ৰায় তিনিবছৰ হ'ব আৰু কৰি আছোঁ ভালেই ৰাইজক সঁহাৰিও ভালেই মূল কথাটো হৈছে ৰাইজক উদ্ভিদ ভাল পাবলৈ শিকোৱা ফুল ভাল পাবলৈ শিকোৱা প্ৰাকৃতিক পৰিৱেশ ভালো লাগে থাকি ৰিটায়াৰমেণ্টৰ পাছতো অৱসৰৰ পাছতো মই এনেকৈ কৰি ভালেই পাওঁ দিনটো ইয়াতে থাকোঁ সেই ঘৰলৈ যাওঁ বা ইয়াতো থাকোঁ কেতিয়াবা এনেধৰণে কৰি আছোঁ এটা সংস্থাপনো হয় নতুন প্ৰজন্মই এইটো এটা ল'ব লগা আৰ্হি বা বা মোৰ সমসামৰিক যিখিনি অৱসৰপ্ৰাপ্ত লোক আছে তেওঁলোকো পাৰে ইচ্ছা কৰিলে এইটো এটা জীৱিকা হিচাপেও ল'ব পাৰে আনো আমি মই এইটো এইটো দাৰ্জিলিং কালিম্প তাৰপিছত কেলকেটা অন্ধ্ৰ পুনে এইবিলাকৰ ফুল আনো ফুল আছে এইটো হিচাপ নাই নামেই কিছুমানৰ এতিয়া পাহৰি যাওঁ আকৌ আহি যায় এতিয়া ফুল বুলি পেলাই নহয় বিভিন্ন প্লেণ্ট আৰু ফুলো আছে প্লেনটো আছে মুঠতে এইটো তিনিশ ওপৰত হ'ব তিনিশ চাৰিশ চাৰে তিনিশ হৈ যাব নামটো হৈছে মোৰ নাৰ্চাৰীখনৰ নাম হ'ল বি লিভ সেইটো এটা বি ফৰ বৰা মই উপাধি বৰা লিখোঁ হেমন্ত বৰা ত' ল'ৰা ফেমিলি গোটেইবিলাকে চিন্তা কৰি বোলে অলপ হেৰি বেলেগ নাম এটা দিব লাগে লিভ মানে পাট গছৰ পাত ত' সেই তেনেকৈ বি ডেট লিভ বিলিফ নাৰ্চাৰী আৰু এইখিনি নগাঁও বাইপাছেই হ'ব এইটো ঘাঁহি ঘাঁহি এৰিয়া আমাৰ ঘাঁহি অৰিণ মোৰ ঘাঁহি ৰঙাচিলা এতিয়া ফেমিলিটো থাকে টাউনত থাকে বাৰু মোৰ ইয়াতে এইবিলাক খেতি মাটি আছিলে আমাৰ তো তাতে অকণমান মাটি সংযোগ কৰি পেলাই মই এইখিনি মাটি এতিয়া নাৰ্চাৰীৰ কাৰণে লৈছোঁ আৰু আছে মোৰ মাটি বেলেগ মাটি তাতো মই খেতি আছে খেতি বাতি কৰোঁ ধান খেতিও কৰোঁ মই নাই নাই বস্তুটো এনেকুৱা মানে ঠিক ভাবিছিলোঁ বুলি ভাবো কথাটো নহয় ভাবোঁ কেতিয়াবা কিন্তু আমি সৰুৰ পৰা খেতি কৰা মানুহ দেউতাহঁতেও খেতি কৰিছিলে চাকৰি কৰিছিল যদিও দেউতাই খেতি কৰিছিলে ভাল পায় ময়ো খেতি কৰি দেউতাৰ লগত কৰিছিলোঁ তো খেতি এটা হাবিয়াস এটা আছিলে তো মাটিবিলাকো এনেই পৰি থাকে আজিকালি আমাৰ মানুহবিলাকে ধান খেতিটো বাহিৰে অন্য খেতি নকৰে কিন্তু বিভিন্ন জেগাত বহুত খেতি কৰে আমি ইয়াত এনেই পৰি থাকে তো তেখে এইবিলাকে এটা আৰ্হি দেখাবলৈ বা নিজেও কৰি ভাল পাওঁ কাৰণে এইটো মানে চাকৰি শেষৰ পৰ্যায়ত ভাবিছিলোঁ কিবা এটা কৰিব লাগিব কিবা এটা নাৰ্চাৰীকে কৰিম বুলি সেইটো মানে কোনো মানে দুৰ্নীতিমূলক কোনো কথা নহয় বা ইয়াতো কোনো হেৰি নাথাকে অঁ সময় অতিবাহিত হয় দিনটো অতিবাহিত হয় অতিবাহিত হয়তো বিভিন্ন মানুহ লগ পাওঁ বা লগ পাওঁ সেইটো এটা সংগ সংগ এটা পাওঁ মই আৰু লগতে বহুতখিনি মোৰ প্ৰায় সাতজন মান মোৰ কৰ্মচাৰী আছে তেওঁলোকৰো ঘৰ সংসাবিলাক চলিব পাৰিছে ইয়াতে ময়ো যিখিনি আছে সাতজনমান আছে মই মাহিলীও হাজিৰা পৰিয়াল চলি আছে ন মই নিজেওতো একো লাভৱান নোহোৱাকে থকা নাই ধুনীয়াকে পাৰে স্বাৱলম্বিতা ইয়াৰ খেতিৰ পৰা যে আমাৰ আমাৰ মা দেউতাহঁতে বা আমাৰ হেৰি আগতে চাৰি পাঁচটা ল'ৰা ছোৱালী খেতি কৰিয়েই স্কুল পঢ়াইছিলে কলেজত পঢ়াইছিলে কোনোবাটো কোনোবা ভালকৈ পঢ়িছে যদি মন্দিৰ পঢ়িছে যদি তেওঁ ভাল চাকৰিয়ালো হৈ গৈছেগৈ তেনেকৈতো চলাইছিলে আমি খেতিৰ পৰা কিয় নোৱাৰিম তেনেকেই আমি সেইটোকে দেখাব কাৰণে বা সেইবিলাক মই নিজে কৰি দেখাই দিছোঁ অৱশ্যে পইচাও অলপ ইনভেষ্ট কৰিব লাগে এনেকৈ কৰিব হ'লে অলপ ব্ৰড ডাঙৰকৈ কৰিব হ'লে পইচাও লাগে কিন্তু সদ্যহতে নিজেওতো কিছুমান কাম কৰিব পাৰি না বহুত কাম নিজেও কৰিব পাৰি মোৰ ইয়াৰ পৰা এতিয়া বহুত শিকি যোৱা মানুহে মোক কিছুমান পুলি দি থাকে এতিয়া পুলি বনাব মই শিকাই দিছোঁ যেনে নেমু পুলি বনাব পাৰে বিভিন্ন ধৰণৰ পুলি বনাব পাৰে ইয়াত গুটি আনি পেলাই গুটি মই দি দিম পুলি পেকেট দি দিম তেওঁলোকে বনাব সৰু পুলিটো মই তেওঁলোকৰ এটা তেওঁলোকে এটা পা পাৰিশ্ৰমিক দি পেলাই মই লৈ ল'ম মই আকৌ সেইটো ডাঙৰ কৰি পেলাই অলপ বেছি দামত বেচিম তেনেকৈও চলিব পাৰে তেনেকৈও বহুত হৈছে মোৰ এতিয়া কিছুমান এটা আগতে কাম কৰি যোৱা মানুহ ইহঁতে ধৰক যে ঘৰতে অলপ কিবা কাৰণে আহিব পৰা নাই কিন্তু মোৰ পৰা সেইবিলাক নি পেলাই কৰি পেলাই পুলিবিলাক বনাই পেলাই মোক দিয়ে আৰু সেইবিলাক বস্তু মই আকৌ আনি পেলাই ইয়াত আনি পেলাই প্লেচ কৰি পেলাই মই বিকি কৰোঁ মোৰ চব বস্তু মই অকল এইখিনি জেগাত বনাব পৰাটো নহয় কিছুমান বাহিৰৰ পৰাও বনাই আনো তেওঁলোকৰ পৰাও আনো পুনৰ শেষত একেবাৰে শেষত মই পুনৰ আকৌ এবাৰ নিউজ উত্তীৰ্ণ কৰ্মকৰ্তাসকলক বা আপোনালোকে ইয়ালৈ যে আহি মোৰ এইখিনি এটা হেৰি ল'লে সাক্ষাৎকাৰ ল'লে নিউজ উত্তিনৰ নৰ্থ ইষ্ট অসমক ধন্যবাদ জনাইছোঁ